সকলোৰে পৰা এনেকৈ আতৰি বহাগৰ দুপৰীয়া আপোনজনক লগ কৰাৰ মজাই বেলেগ। কাইলৈ পহিলে তোৰ ল'ৰাটাৰ লগত বিয়া, তই যাতাৰ লগত কিয় ঘূৰি? গাঁৱৰ ল'ৰাটা হ'লেও কথাটো বেলেগ আছিল, কিন্তু দুদিনীয়া চিনাকি ল'ৰাটাৰ লগত কথা, এইবিলাক কথা চেনাই জানেনে? জানেনে এইবিলাক কথা? এতিয়া একো নামাতো কিয়? পিতা পুত্ৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।